Hello everyone, মই ৰিতুমনি আপোনালোক সকলোকে মোৰ আকৌ মিনি ব্লগ লৈ স্বাগতম জনাইছো আজিৰ ভিডিওটো হৈছে আজি দেখি দিব পাৰিছে আপোনালোকে মোৰ মিষ্টাৰৰ ভাগিনেকৰ বিয়া মানে মামাৰ নাতিনেকৰ বিয়া তাকে আপোনালোকক অকমান দেখাই দিছো আৰু এইজনী হৈছে দৰাৰ মানে ভুনিয়াক হয় খুব ধুনীয়াকৈ সাজিছে খুব মৰম লাগিছে আৰু এইফালে আছে মোৰ মানে ভতিজা ভাগিনী আৰু এইফালে মানে ইহঁতে অকমান কথা বতৰা পাতিছে বহু দিনৰ মূৰত লগ হয়তো এইজনী এজনী ভতিজাই হয় মোৰ আৰু লগত মোৰ জা জ্বলি ননদ সকলোৱে মানে বহু দিনৰ মূৰত লগ হয়তো তাকে অকণমান কথা চাব দিছে এইজনী যে দেখিছে এইজনী মোৰ ফেচবুকৰ চিনাকি হয় খুব মৰম লগা ছোৱালী আছিল তাই দেখি মই মানে হঠাৎ কৈছে কি বা দুখোন এনেকৈয়ে মানে বহুত সময় কথা পাতিলোঁ ভাল লাগিল লগ হৈ মানে ফেচবুকৰ চিনাকি হ'লে কেতিয়াবা বহুত বেছি ভাল লাগে ন লগ হ'লে আৰু এইফালে দেখিছে মোৰ মানে মিষ্টাৰৰ হেৰি হয় কি বুলি কয় ভাগিনী হয় এনেকৈ আজিৰ ভিডিঅ'টো শেষ কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল লাগিছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব বাই বাই